নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল দিবাস ভিডিঅ'। আজি মই ইণ্ডিয়াৰ সম্পূৰ্ণ নাম আপোনালোকক ক'বলৈ লৈছোঁ। ওপৰত থাম্বনেইল দেখি গম পাইছে চাগে, নিশ্চয় আপোনালোকে ভাবিছিল নে কেতিয়াবা ইণ্ডিয়াৰো যে সম্পূৰ্ণ নাম আছে। মইও জনা নাছিলোঁ, কিন্তু এতিয়া গম পালোঁ। মই ভাবিলোঁ আপোনালোককো জনাওঁ ইণ্ডিয়াৰ সম্পূৰ্ণ নামটোনো কি। আগ তেলে আজি ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ লওঁ, মোৰ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব, আৰু যদি ভিডিঅ'টো চাই ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু ভিডিঅ'টো সকলোলৈকে শ্বেয়াৰ কৰি দিব। আহক তেতিয়াহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। শব্দটো প্ৰথমতে আহিলে আই। আই মানে ইণ্ডিপেণ্ডেণ্ট, ইণ্ডিপেণ্ডেণ্ট মানে অসমীয়া অৰ্থটো হৈছে স্বতন্ত্ৰ। তাৰপিছত আহিলে এন, এন মানে নেশ্যনেল, নেশ্যনেলৰ অসমীয়া শব্দটো হৈছে ৰাষ্ট্ৰীয়। তাৰপিছত আহিলে ডি, ডি মানে ডেম'ক্ৰেটিক, ডেম'ক্ৰেটিক ডি মানে ডেম'ক্ৰেটিক, ডেম'ক্ৰেটিকৰ অসমীয়া অৰ্থটো হৈছে লোকতান্ত্ৰিক। তাৰপিছত আহিলে ডি, পিছত আহিলে আই, আই মানে ইণ্টেলিজেণ্ট, ইণ্টেলিজেণ্টৰ অসমীয়া শব্দটো হৈছে বুদ্ধিমান। তাৰপিছত আহিলে এ, এ মানে এৰিয়া, এৰিয়াৰ অসমীয়া শব্দটো হৈছে ক্ষেত্ৰ। এতিয়া মই আপোনালোকক গোটেই ইণ্ডিয়া গোটেইটো দেখাই দিম, মানে গোটেইটো কি হয় দেখাই দিছোঁ, এই ফুল মিনিংটো আপোনালোকক কৈ দিছোঁ। ইণ্ডিয়াৰ ফুল মিনিংটো, ফুল মিনিংটো হৈছে ইণ্ডিপেণ্ডেণ্ট নেশ্যনেল ডেম'ক্ৰেটিক ইণ্টেলিজেণ্ট এৰিয়া, আৰু অসমীয়া বাক্যটো কৈ দিছোঁ শুনক, স্বতন্ত্ৰ ৰাষ্ট্ৰীয় লোকতান্ত্ৰিক বুদ্ধিমান ক্ষেত্ৰ। সেইটোৱে আছিল ইণ্ডিয়াৰ সম্পূৰ্ণ নাম। আপোনালোকে জানিছিল নে বাৰু আগতে ইণ্ডিয়াৰো যে সম্পূৰ্ণ নাম আছে? যদি জনা নাছিলে শিকিলে আজি, আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ এটা লাইক কৰি দিব আৰু ভিডিঅ'টো সকলোলৈকে শ্বেয়াৰ কৰি দিব, যাতে ইণ্ডিয়াৰ সম্পূৰ্ণ নামটো জানে। ইণ্ডিয়াতে থাকি ইণ্ডিয়াৰ নামটো নাজানিলে কি হ'ব? আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। ইমানেই।